আমি নাজানো আমাৰ জীৱনত কি ঘটিব লগা আছে। ভৱিষ্যতটোৰ প্ৰতিটো ক্ষণ কিমান সুন্দৰময় হ'ব বা কিমান কষ্টকৰ হ'ব আমি একোৱে নাজানো। অতীতত যিবিলাক ঘটনা ঘটি গৈছে সেই ঘটনাবিলাকৰ যে পুনৰাবৃত্তি হ'ব সেয়া আপুনি নিশ্চিত নহয়। গতিকে এটা অনিশ্চয়তাৰ মাজত আমি খোজ দিওঁ। আপুনি যদি আজি বহু ধন সম্পত্তিৰ অধিকাৰী হয়, অহাকালিলৈ বা ভৱিষ্যতত আপুনি সেয়া নাইকিয়াও হৈ যাব পাৰে। ঠিক সেইধৰণে আপোনাৰ জীৱনত যদি দুখ, কষ্ট, হতাশা আৰু আপোনাৰ জীৱনত যদি ধন সম্পত্তিৰ যি অভাৱে আপোনাক চৰম সীমালৈ লৈ গৈছে, তেতিয়াও আপোনাৰ হয়তো আপুনি নিশ্চিতভাৱে ক'ব নোৱাৰিব যে অহাকালিলৈ আপোনাৰ পৰিৱৰ্তন নঘটিব। আপুনি এই ভিডিঅ'টো এইকাৰণে চাইছে যে আপুনি আপোনাৰ ভৱিষ্যতটোক চেঞ্জ কৰিব বিচাৰিছে। আপোনাৰ আগন্তুক সময়খিনিক আপুনি শুদ্ধ দিশত গতি কৰিব বিচাৰিছে আৰু আপুনি শুদ্ধ পথেৰে আপোনাৰ জীৱনটোক লৈ যাব বিচাৰিছে। কিন্তু আপুনি জানে যে আপোনাৰ এই শুদ্ধ পথত যোৱাৰ কাৰণে, আপুনি সত্যৰ ৰাস্তাৰে যোৱাৰ কাৰণে বা আপুনি এটা সুন্দৰ জীৱন জীয়াবলৈ প্ৰয়াস কৰাৰ কাৰণেই হয়তো আপোনাৰ জীৱনত কষ্টকৰ, আপোনাৰ জীৱনত দুখবিলাক ক্ৰমাগতভাৱে আহি আছে। আমি জীৱনৰ যিবিলাক প্ৰাপ্তি, সেই প্ৰাপ্তিবিলাক পাবলৈ বহু সময়ত আমি শুদ্ধ বিচাৰ, শুদ্ধ কৰ্মৰ জৰিয়তে কৰিব নোৱাৰোঁ। আমি জানো যে শুদ্ধ কৰ্ম কৰাটো দৰকাৰ, কিন্তু শুদ্ধ কৰ্ম কৰিবৰ কাৰণে শুদ্ধ পদ্ধতি বা শুদ্ধৰ প্ৰক্ৰিয়াত আমাক জনাটো অতি দৰকাৰ। আপুনি যদি প্ৰকৃতাৰ্থত আপোনাৰ জীৱনটোৰ আগন্তুক সময়খিনি সুন্দৰময় কৰিব বিচাৰিছে, শুদ্ধ পথেৰে জীৱনটোক আগবাঢ়াই লৈ যাব বিচাৰিছে, জীৱনটোৰ পৰা আপুনি এটা অৰ্থ নিৰূপণ কৰিব বিচাৰিছে, তেতিয়াহ'লে নিশ্চিত ৰূপত আপুনি এই প্ৰক্ৰিয়াকেইটা অৱলম্বন কৰিব। আমাৰ যিটো প্ৰাকৃতিক পৰিৱেশ বা আমাৰ বিশ্ব ব্ৰহ্মাণ্ডৰ যিবিলাক ঘটনা ঘটি থাকে, এই ঘটনাবিলাকৰ প্ৰভাৱত আমি আমাৰ যি মানসিক অৱস্থা বা শাৰীৰিক অৱস্থা, ই পৰিৱৰ্তন বা আমি বিচাৰিলেও আমি বিচৰাৰ নিচিনা গতি নকৰে। আমি প্ৰকৃতিৰ এটা অংশ আৰু প্ৰকৃতিৰ বিচৰা ধৰণে আমি গতি কৰিব লগা হয়। গতিকে আপুনি যি কৰিব প্ৰকৃতিৰ সপক্ষে কৰিব, প্ৰকৃতিৰ নিয়মৰ ভিতৰত থাকি কৰিব আৰু আপোনাৰ প্ৰাপ্তি আপুনি নিশ্চিত কৰিব লাগিব। আমি বহু সময়ত ৰেইকিৰ জৰিয়তে, বহু সময়ত এক্সেছ বাৰ্ছৰ জৰিয়তে, বহু সময়ত ল' অফ এট্ৰেকশ্যন ব্যৱহাৰ কৰি, বহু সময়ত হোপ'ন'প'ন' ব্যৱহাৰ কৰি বা বহু সময়ত স্বৰ বিজ্ঞান ব্যৱহাৰ কৰি আপোনাৰ জীৱনটোক কেনেকৈ সুন্দৰময় কৰিব তাক আমি চৰ্চা কৰোঁ। এক্সেছ বাৰ্ছৰ যদি আপুনি এটা ছেশ্যন লয় বা যিসকলে ছেশ্যন লৈছে তেওঁলোকে অনুভৱ কৰে যে আমি যিটো গতিপথেৰে জীৱনটো গতি কৰি আছোঁ, তাত ক'ৰবাত নহয় ক'ৰবাত আমি পুনৰবাৰ চিন্তা কৰা দৰকাৰ আছে। জীৱনটোৰ যিবিলাক প্ৰাপ্তিৰ দিশত আমি গতি কৰিছোঁ, সেই প্ৰাপ্তিবিলাক মোৰ জীৱনত প্ৰয়োজন আছেনে নাই। আপোনাৰ চিন্তাৰ যি সুন্দৰতা, এক্সিছ বাৰ্ছৰ এটা ছেশ্যনে আপোনাক দিশ দিয়ে। আপোনাৰ জীৱনৰ লাগতিয়াল বিষয়বিলাক আপুনি সুপৰিকল্পিত কৰে। আপোনাৰ জীৱনটোৰ আগন্তুক সময়খিনি আপুনি এটা নিৰ্দিষ্ট ধৰণ দিয়ে, আপুনি নিৰ্দিষ্ট ৰূপ এটা দিয়ে। যিটো পৰিকল্পনা আপুনি কৰে আৰু যিটো পৰিকল্পনা এক বিশ্ব ব্ৰহ্মাণ্ডীয় শক্তিয়ে আপোনাক সহায় কৰে, যিটো পৰিকল্পনাত আপোনাৰ শৰীৰটোৱে আপোনাক লগ দিয়ে, আপোনাৰ ছাবকনচিয়াছ মাইণ্ডটোৱে, আপোনাৰ অৱচেতন মনটোৱে আপোনাক সংগ দিয়ে। এক্সেছ বাৰ্ছৰ 1 ঘণ্টাৰ ছেশ্যনে আপোনাক আপোনাৰ জীৱনৰ যি অৰ্থ তাক নিৰূপণ কৰিবলৈ শিকায়। ইয়াৰ পিছৰ প্ৰতিটো ষ্টেপ, প্ৰতিটো কাম, প্ৰতিটো চিন্তা আপোনাৰ শুদ্ধ দিশত গতি কৰে। আপোনাৰ শৰীৰৰ স্নায়ৱিক বা আপোনাৰ যিখিনি তন্ত্ৰ আছে,
ই এটা নিয়মিত প্ৰক্ৰিয়াত গতি কৰিবলৈ ধৰে। আপোনাৰ মানসিক অৱস্থাটো সুস্থিৰ হ'বলৈ ধৰে, আপোনাৰ প্ৰতিটো চিন্তা সুন্দৰ হ'বলৈ ধৰে, আৰু আপুনি প্ৰতিটো ষ্টেপ, প্ৰতিটো ঘটনাক আপুনি সুন্দৰকৈ ৰূপ দিব পাৰে। এক্সেছ বাৰ্ছৰ যি হিলিং প্ৰক্ৰিয়া বা যি বাৰ্ছ ৰানিং কৰাৰ প্ৰক্ৰিয়া, ই চাইণ্টিফিক হয় আৰু আপোনাৰ জীৱনত ই যথেষ্ট লাভান্বিত কৰি তোলে। আপোনাৰ জীৱনৰ যিবিলাক সমস্যা তাক নাইকিয়া কৰি দিয়ে। আৰ্থিক দিশটোক আপুনি যিমান সবল কৰিবলৈ চেষ্টা কৰে, যদি পূৰ্বতে আপুনি পৰা নাছিলে, এতিয়া নিশ্চিত ৰূপত আপুনি সুস্থিৰ আৰু সুন্দৰ সিদ্ধান্ত লৈ কৰ্ম কৰে আৰু আপোনাৰ দিশত আৰ্থিক বিষয়বিলাকে গতি কৰে। সেইধৰণেই আমাৰ যি সন্মান প্ৰাপ্তিৰ কাৰণেও এক্সেছ বাৰ্ছে আপোনাক সহায় কৰে। আপোনাৰ প্ৰেমৰ বিষয়বিলাকত যি অস্থিৰতা থাকে, যি বেমেজালি থাকে, যি নিগেটিভনেছ থাকে, তাক দূৰ কৰি আপুনি শুদ্ধ দিশত গতি কৰিব পাৰে। প্ৰেমৰ যি আচল মহত্ব আপুনি বুজি উঠিব পাৰে। সেইধৰণেই আপোনাৰ জীৱনৰ যি লাগতিয়াল অন্য বিষয়বিলাক, যেনেকৈ আপোনাৰ পৰিয়াল এটা সুন্দৰকৈ চলাবলৈ আপোনাক যিমান মানসিকভাৱে, শাৰীৰিকভাৱে বা এটা পৰিকল্পনা লাগে আপোনাক, সেয়া আপুনি লাভ কৰে। আপোনাৰ স্বাস্থ্যৰ ক্ষেত্ৰত, আপোনাৰ জ্ঞান আৰু বুদ্ধিৰ ক্ষেত্ৰত আপোনাক যথেষ্ট পৰিমাণে সহায়ক হিচাপে চিহ্নিত হয়। এক্সেছ বাৰ্ছ এক মানৱ জীৱনৰ কাৰণে ঐশ্বৰিক বৰদান। যিয়ে ইয়াক ব্যৱহাৰ কৰিছে, তেওঁৰ জীৱন মিৰেকল হৈছে, তেওঁৰ জীৱন চেঞ্জ হৈছে, তেওঁৰ জীৱনত পৰিৱৰ্তন নিশ্চিত হৈ পৰিছে, তেওঁ প্ৰাপ্তি নিশ্চিত হৈ পৰিছে, তেওঁ প্ৰতিটো পল সুখময় হৈ পৰিছে। যিসকলে ইয়াক প্ৰয়োগ কৰিছে, তেওঁলোকে তাৰ আচৰিত যি লাভালাভ, তাক তেওঁলোকে দেখি আচৰিত হৈছে। আপুনিও এক্সেছ বাৰ্ছৰ যি হিলিং প্ৰক্ৰিয়া, যি থেৰাপি, তাক আপুনি ল'ব পাৰে। ইয়াৰ লগতে আমি ৰেইকিৰ কথা প্ৰতিটো কণ্টেণ্টত ক'বলৈ চেষ্টা কৰোঁ। ৰেইকিও এক চাইণ্টিফিক প্ৰক্ৰিয়া হয়। আমাৰ শৰীৰৰ যি 24 এণ্ডিং পইণ্ট বুলি ক'ব পাৰে আপুনি, বা আপোনাৰ শাৰীৰিক আৰু মানসিক অৱস্থা সুন্দৰ কৰিবৰ কাৰণে ৰেইকিৰ যিটো প্ৰক্ৰিয়া, ই আপোনাক যথেষ্ট সহায়ক হয়। প্ৰতিটো চক্ৰ হিলিং কৰিবৰ কাৰণে আপোনাক শিকায়, আৰু প্ৰতিটো চক্ৰৰ লগত আপোনাৰ জীৱনৰ অন্যান্য বিষয়বিলাক কেনেকৈ জড়িত হয় তাক শিকোৱা যায়। আপোনাৰ চক্ৰৰ লগত আপুনি কেনেকৈ নিজৰ জীৱনটোক সংযুক্ত কৰি উন্নতিৰ শিখৰলৈকে আপুনি গতি কৰিব, ৰেইকি শিকায়। ল অফ এট্ৰেকশ্যনে শিকায় আপোনাক যে আপুনি বিশ্ব ব্ৰহ্মাণ্ডীয় শক্তিক বা আপোনাৰ শৰীৰটোক বা আপোনাৰ মানসিক অৱস্থাটোক ব্যৱহাৰ কৰি আপুনি কেনেকৈ আপোনাৰ দিশত আকৰ্ষিত কৰিব আপুনি বিচৰা বা আপুনি প্ৰাপ্তি কৰিব বিচৰা বিষয়বিলাক। আৰু অন্তত আমি হোপোনোপোনোৰ বিষয়ে বহুবাৰ আলোচনা কৰিছোঁ। হোপোনোপোনো এক হাৱাইন প্ৰক্ৰিয়া। এই প্ৰক্ৰিয়াৰ যি প্ৰাৰ্থনা, ই আপোনাৰ জীৱনটো সুন্দৰময়, আশাময় কৰি তোলে। হোপোনোপোনোৰ প্ৰক্ৰিয়াটো, প্ৰাৰ্থনাটো আপুনি জানিবৰ কাৰণে আমাৰ আগৰ ভিডিঅ'বিলাক চাব। নিশ্চিত ৰূপত আপুনি এটা সুন্দৰ দিশ বিচাৰি পাব। বন্ধুসকল, আমি আশা ৰাখোঁ এই গোটেই কথাখিনি শুনাৰ পিছত আপুনি আপোনাৰ জীৱনটো সুন্দৰময় কৰিব, আপোনাৰ জীৱনটোক আপুনি আশাময় কৰিব, আপুনি সুন্দৰ দিশত গতি কৰিব। প্ৰতিটো দুখ ঈশ্বৰৰ কৃপা, ঈশ্বৰৰ এক বৰদান বুলি আপুনি গ্ৰহণ কৰিব, আৰু তাক হেলা ৰঙে আপুনি গ্ৰহণ কৰি আগবাঢ়ি যাব। ঈশ্বৰে আপোনাৰ কৃপা কৰিব, ঈশ্বৰে আপোনাক সহায় কৰিব, আপোনাৰ জীৱন সুন্দৰময় কৰিবলৈ ঈশ্বৰে সদায় বিচাৰে। আপুনি তেওঁৰ শক্তিত বিশ্বাস ৰাখক, তেওঁ আপোনাক নিশ্চিত ৰূপত সহায় কৰিব। বন্ধুসকল, আমি হোপোনোপোনোত যেনেকৈ আমি আই এম চৰি, প্লিজ ফৰগিভ মি, থেংক ইউ এণ্ড আই লাভ ইউ, এই ধৰণৰ যি আমি মন্ত্ৰ পাঠ কৰিছিলোঁ, সেইধৰণেই আজি ইয়াতে আপোনাক যিটো আমি স্ক্ৰীণত আপুনি দেখা পাইছে, এই লাইনটো আপুনি ক'ব, ডিভাইন কাউণ্টছ নাও, ডিভাইন কাউণ্টছ নাও, ডিভাইন কাউণ্টছ নাও,
Divine counts now. Divine counts now. Divine counts now. আপুনি আপোনাৰ যি মিৰেকল হ'ব লগা আছে, আপোনাৰ দিনটোৰ ভিতৰতে যি গুড নিউজ পাব লগা আছে, দিনটোৰ ভিতৰতে যি ভাল ঘটিব লগা আছে, সকলো ভাল আপোনাৰ ঘটিব আৰু আপুনি অনুভৱ কৰিব সঁচা অৰ্থত এই সৰু মন্ত্ৰটোৱে, এই সৰু লাইনটোৱে আপোনাক নিশ্চিত ৰূপত আপোনাক সহায় কৰিছে, আপোনাৰ দিনটোৰ ভিতৰতে পৰিৱৰ্তন নিশ্চিত কৰিছে আৰু আপুনি বিচৰাৰ নিচিনাই দিনটো গতি কৰিছে। আপুনি যি ধৰণে কামনা কৰিব আপোনাৰ দিনটো সেই ধৰণে আপুনি লাভ কৰিব। 100% বিশ্বাস ৰাখক, কিয়নো যদি আপুনি অবিশ্বাস কৰিছে তেতিয়াহ'লে এই মন্ত্ৰটো বা এই বিষয়টো আপুনি কামত নাহিব বা আপুনি তাক ব্যৱহাৰ নকৰিবই। কিন্তু যদিহে আপুনি বিশ্বাস ৰাখিছে, যদিহে আপুনি এই মন্ত্ৰটোৰ জৰিয়তে বা এই লাইনটোৰ জৰিয়তে আপুনি প্ৰকৃতাৰ্থত আপোনাৰ জীৱনটো সুন্দৰ কৰিব বিচাৰিছে, দিনটো আশাময় কৰিব বিচাৰিছে আৰু আপুনি সুন্দৰতম প্ৰাপ্তি কৰিব বিচাৰিছে, তেতিয়া নিশ্চয় আপুনি ক'ব ডিভাইন কাউন্টছ নাও, ডিভাইন কাউন্টছ নাও, ডিভাইন কাউন্টছ নাও। আপুনি বিচৰা প্ৰতিটো বিষয়ে দিনটোত হ'বলৈ ধৰিব, ঘটিবলৈ ধৰিব, আপোনাৰ সন্মুখত আপুনি দেখা পাব যে পৰিৱৰ্তন হৈছে, সকলো সুন্দৰকৈ আগবাঢ়িবলৈ গৈ আছে।